অভিনয় কৰাত এক্সপাৰ্ট। পিছত দেখিবি নিজৰ মাক দেউতাকে তাইক লুকুৱাই থৈছে। ফাঁকি দি এঘৰলৈ বিয়া দি উলিয়াই দিব পাৰে যেতিয়া, এইটো একো ডাঙৰ কথা নহয়। সিদ্ধাৰ্থ, তই ক'ত আছ? মই আপোনালোকৰ ঘৰলৈকে গৈ আছো। কৰিয়ে মোক সকলোখিনি কথা ক'লে, এতিয়া কি কৰিব লাগে? এপাক মিত্ৰিকহঁতৰ ঘৰৰ পৰা আহিম বুলি ভাবিছো। তই এটা কাম কৰছ, গাড়ী এখন যোগাৰ কৰি সোনকালে আমাৰ ঘৰলৈ আহ। ঠিক আছে, আপোনালোক ৰেডি হওক, মই গাড়ীখনলৈ গৈ আছো। থৈছো। আহোঁ বাইদেউ, যা, সকলোখিনি কথা ভালকে জানি শুনি অহাটো বৰ দৰকাৰ, যা। এখেতে বহুত ডাঙৰ ডাঙৰ কথা চিন্তা কৰে যে, সেইকাৰণে এইবোৰ সৰু সৰু কথা চিন্তা নকৰিবও পাৰে। পিছে আপোনাৰ চিন্তা কৰিবৰ হ'ল, কাৰণ কথা এষাৰ আছে নহয়, কথাতে কটা যায়, কথাতে বতা পায়। তাৰমানে আজি আপোনালোকে আমাৰ লগত তৰ্ক কৰিম বুলিয়ে? ৰঞ্জন ক'ত আছে, কি কৰিছে, আমি কোনেও একো গম নাপাওঁ। তাই নথকাটো ৰাতিপুৱাহে গম পাওঁ, আৰু তাৰপিছত তাইক বিচাৰিবলৈ যিখিনি কৰিব লাগে মই সকলোখিনি কৰিছো। ভয় কৰিবলগীয়া একো নাই, আছে ক'ৰবাত। হয়, মই একেবাৰেই অজ্ঞ, আপুনি সকলো দেখিও নেদেখাৰ ভাও ধৰিছে, লগে লগে এজন দায়িত্বহীন পিতৃৰ পৰিচয় দিছে। বিয়ৈ চাওক চৌধুৰী, মই পেচাত এজন শিক্ষক, এটা আদৰ্শক কেন্দ্ৰ কৰি মই চলো। মই মোৰ পৰিয়ালটো যেতিয়া এই আদৰ্শৰ পৰা বিচলিত হোৱা যেন দেখোঁ, তেতিয়া মই সিহঁতক সিহঁতৰ ভুলবোৰ আঙুলিয়াই দি শুদ্ধ পথলৈ আনিবলৈ চেষ্টা কৰোঁ। এজন শিক্ষক হিচাপে, এজন পিতৃ হিচাপে সেইখিনি মই মোৰ দায়িত্ব বুলি ভাবোঁ। মোৰ ছোৱালীজনীৰ ক্ষেত্ৰতো একেই হৈছিল। সিহঁতে মোৰ অজ্ঞতে যেতিয়া এটা ভুল সিদ্ধান্ত লৈছিল, তেতিয়া মই সিহঁতৰ বিপৰীত মেৰুত থিয় দিছিলোঁ। এই ক্ষেত্ৰত বহুতে মোক মই মোৰ ছোৱালীজনীৰ জীৱন ধ্বংস কৰা বুলি অভিযোগ আনিছিল, কিন্তু আমি কি কৰি নাজানো। মই আচলতে মোৰ ঘৰখনক শুদ্ধ পথলৈ আনিবলৈহে চেষ্টা কৰিছিলোঁ। আজি মই 100% নিশ্চিত যে মোৰ সিদ্ধান্তটো শুদ্ধ আছিল। সকলো কথা জনাৰ পিছত বিনা দ্বিধাৰে মই আপোনাক কথাবোৰ জনাইছিলোঁ। সেইদিনা কিন্তু আপুনি মানি লোৱা নাছিল। মোৰ আদৰ্শক ভুল প্ৰমাণিত কৰিবলৈ গৈ আপুনি মোৰ ঘৰৰ পৰা গুচি আহিছিল। বুজিলো, সকলো বুজিলো, কিন্তু এনেকৈ আপুনি কিমান মানুহক বুজাব? মানুহে আমাক যিমান হাঁহিব তাতকৈ বেছিকৈ কিন্তু আপোনাক হাঁহিব। কোনোবা ভাল ঘৰৰ ল'ৰা পালে সনিয়াকক দিব নোৱাৰিলে কি হ'ল? বায়েকটো দিলে সম্বন্ধটো এৰিব খোজা নাই। আজিৰ তাৰিখত কওকচোন চৌধুৰী, সেইখন ঘৰৰ মুৰব্বী হিচাপে যেতিয়া মই মোৰ ঘৰখনক এটা ভুল পথেৰে গৈ থকা দেখিছিলোঁ, তেতিয়া মই তাৰ প্ৰতিবাদ কৰিছিলোঁ, আৰু এইখন ঘৰৰ মুৰব্বী হিচাপে কথাবোৰ আপোনাক জনাব লাগে বুলি ভাবি জনাইছিলোঁ। কিন্তু আপুনি কি কৰিলে? সকলো জানি শুনিও আপুনি আপোনাৰ দায়িত্বৰ পৰা বিচলিত হ'ল কি? মই কি ভুল কৰিলোঁ? ঘৰখনৰ মুৰব্বী হিচাপে, পিতৃ হিচাপে আপোনাৰ বোৱাৰীজনীৰ ওপৰত চলা নিৰ্যাতনৰ আপুনি প্ৰতিবাদ কৰিলে নে সমৰ্থন কৰিলে? ইচ্ছা কৰা হ'লে আপুনি আপোনাৰ ঘৰখনৰ সমস্যাবোৰ মোৰ লগত আলোচনা কৰিব পাৰিলেহেঁতেন, কিন্তু আপুনি সিমান নীতি আদৰ্শত চলা মানুহ নহয়, পিতৃ হিচাপে আপুনি সিমান দায়িত্বশীল নহয়। মই যিদিনা ঋণ আৰু গুণৰ কথাবোৰ আপোনাৰ আগত কৈছিলোঁ, সেইদিনা আপুনি মোক বুজিবলৈ চেষ্টা কৰা নাছিল। আপুনি ভাবিছিল আমি পৰিকল্পিতভাৱে ঘটনাবোৰ ঘটাইছোঁ। আচলতে সেই কথাখিনি বুজাবলৈ গৈহে মই আজি ইমানখিনি কথা ক'ব লগা হৈছে। আৰু এটা কথা কওঁ চৌধুৰী, এজন ব্যৱসায়ী হিচাপে আপুনি যিমানখিনি সফল, এই ঘৰখনক সঠিক পথেৰে আগুৱাই নিয়াৰ ক্ষেত্ৰত আপুনি সিমানেই বিফল। নে মই কোৱা কথাবোৰ ভুল? ভুল, সঁচাকৈ ভুল। আপোনালোকৰ ঘৰখনৰ কাৰণে আমাৰ ঘৰত অশান্তি, আমাৰ ঘৰত এনেকুৱা পৰিস্থিতিৰ উদ্ভৱ হয় মূল কাৰণ আপুনি।
এনেনো ক'ত শান্তিত আছে? কেইটামান টকা আছে বাবে মানৱীয়তা বোলা বস্তুটো আপোনালোকে পাহৰি গৈছে। কি কোন আপোন কোন পৰ সেইটো চিনিব নোৱাৰা হৈছে। কি কৰিব এই অহংকাৰেৰে? ধৰি লৈছো মোৰ ছোৱালীৰ বাবে এতিয়া আপোনালোকৰ ল'ৰা জীৱনত অশান্তি, কিন্তু আপোনালোকৰ ছোৱালীয়ে কি কৰিলে? তাইও জানো নিজৰ শহুৰেকৰ ঘৰত মিলি খাব নোৱাৰি সেইখন ঘৰলৈ পুনৰ উভতি অহা নাই। আমি আকৌ আমাৰ ছোৱালী এনে পৰিস্থিতিত পৰাৰ পিছতো শহুৰেকৰ ঘৰখনে নিজৰ ঘৰ বুলি বুজাই পঢ়াই ইয়ালৈ পঠিয়াই দিছোঁ। এতিয়া কওক, টকাৰ দম্ভ অহংকাৰেৰে আপোনালোকৰ ছোৱালীৰ জীৱন নতুনকৈ গঢ়িব পাৰিবনে? পাৰিবনে তাইৰ জীৱনলৈ শান্তি ঘূৰাই আনিব?